নমস্কার এই ভিডিওত আলোচনা করম পঞ্চম শ্রেণীর সংস্কৃত প্রথমে লোক দ্বাদশপাত একম দে পঞ্চ ষট অষ্ট নব দশ তারপর একাদশ দ্বাদশ ত্রোদশ চতুর্দশ পঞ্চদশ ষডশ সপ্তদশ অষ্টাদশ নবদশ দ্বাবিংশতি দ্বিংতি ত্রয় পঞ্চবিংশতি ষডবিংশতি সপ্তবিংশতি অষ্টবিংশতি নববিংশতি ত্রিশত তার চল্লিছলৈকে দি আছে একত্ৰিছৰ পৰা তলত দিছে একত্ৰিংশত দাত্ৰিংশ ত্ৰয়ত্ৰিংশ চতুৰ্থ্ৰিংশ পঞ্চত্ৰিংশ্ৰিংশত সপ্তত্ৰিংশ অষ্টত্ৰিংশ নৱত্ৰিংশত চত্তৰিংশত তাৰপিছত ইয়াতে খালী ঠাই দিছে সৌৰজগতি দেশ গ্ৰহা শন্তি সৌৰজগত কিমানটা গ্ৰহ আছে আঠটা গ্ৰহ আছে ইয়াৰে উত্তৰ হ'ব অষ্ট মম দেশ পুস্তকানী শন্তি মোৰ ইমানখন কিতাপ আছে কিমানখন আছে সেয়া লিখিলে হ'ল ধৰি ললোঁ নখন নৱ বিক্ৰমাদৃশ্য ৰাজসভাই দেশ ৰত্নানী আছেন বিক্ৰমাদিত্যৰ ৰাজখন ৰত্ন আছিল নজন আছিল যাৰ কাৰণে উত্তৰ হ'ব নব তাৰপিছত মমক কক্ষায়া খালী ঠাই আছে ছাত্ৰ প্ৰথমটি তোমালোকৰ শ্ৰেণীত যিমানজন ছাত্ৰ ছাত্ৰী আছে সেয়া লিখিবা তাৰপিছত দিছে মমকক্ষা এট বালকা এট বালিকা কিমান আছে সংখ্যাটো তোমালোকে নিজে লিখিবা কিমানজন ল'ৰা আছে আৰু কিমানজনী ছোৱালী আছে তাৰপিছৰ পাঠত দিছে কালগণনা কালগণনা দিছে প্ৰথমে দিছে সাতবাৰৰ নাম রবিবারর সম্বাসর মঙ্গলবাসর বুধবাসর গুরুবাসর শুক্রবাসর শনি বাসর দিছে সপ্তাহে সপ্তদিনা ভবতি উপর দিছে সেটা মনে রাখবা সপ্তাহে সাত দিন থাকে মাসে ত্রিংশ দিনে ভবন মাহত ত্রিশ দিন থাকে প্রতি মাসেই দৌপক্ষেই ভবত প্রতি মাসত দুটাক পক্ষ থাকে কৃষ্ণপক্ষ শুক্লপক্ষ চ কৃষ্ণপক্ষ আর শুক্লপক্ষ প্রতিপক্ষে পঞ্চদশ তিথয় ভব পক্ষত পনের তিথি থাকে সেই পোন্ধৰটা নামো ইয়াত দিয়া আছে প্ৰতিপদা দ্বিতীয় তৃতীয়া এনেকৈ যিকেইটা তিথি আছে আটাইকেইটাৰ নাম দিয়া আছে ত্ৰয়োদশী চতুৰ্দশী তাৰপিছত একেবাৰে শেষৰ ফালে আহে অমাৱস্যা কৃষ্ণপক্ষত আৰু শুক্ল পক্ষত আহে পূৰ্ণিমা তাৰপিছত দিছে বৰ্ষে দ্বাদশ মাহ ভৱন্তি বছৰত বাৰটা মাহ থাকে চৈত্ৰ বৈশাখঃ জ্যেষ্ঠ আষাৰহ শ্ৰাৱণঃ ভাদ্ৰপদ আশ্বিন কাৰ্তিক মাৰ্গ শীৰ্চ নাইবা অগ্ৰহায়ণঃ পৌষ মাঘ ফাল্গুনহ তার পিছত এবং হি বর্ষে ষট ঋতব ভবন্টি আৰু বছৰত ছটা ঋতু থাকে বসন্ত গৃষ্মহ বর্ষা শরৎ হেমন্ত শীত হঃ ইতি তার পিছত ইয়াতে খালি ঠাইত দিছে odd শমবাসরাহ স দেশভবন্টি ইয়াতে হব মঙ্গলবাসরাহ ইয় বুধবাসরাহ আশিত odd শুক্ৰবাসরাহ অস্তি তার পিছৰ পিছত দিছে ভাদ্র পদ মাশন্তৰং আশিনহ ৰবিবাৰ সদ সপ্তাহস্য প্ৰথম দিৱস অস্তি শুক্ৰবাৰসৰ সপ্তাহস্য শত দিৱস অস্তি বৰ্ষান্তৰং শাৰদ ঋতু ভৱতী তাৰপিছত সংস্কৃতত লিখিবলৈ দিছে সাতদিনৰ নাম তাৰপিছত পোন্ধৰটা তিথিৰ নাম বাৰ মাহৰ নাম আৰু ছয় ঋতুৰ নাম আটাইকেইটা আগৰ পৃষ্ঠতে আছে তাৰপৰা তোমালোকে লিখিব পাৰিবা আৰু একেবাৰে শেষৰ যিটো পাত আছে চতুৰ্দশ পাত সেয়া হাল সুক্তই মই আগৰ এটা ভিডিঅ'ত দিছিলোঁ তাতে তোমালোকে চাব পাৰিবা আৰু অসমীয়াৰ অৰ্থ নালাগে তোমালোকে মোৰ মূলতে সুক্ত এইকেইটা মুখস্থ কৰি ল'লে হ'ল আৰু শেষৰ ফালে যিবিলাক আছে সেইবিলাক তোমালোকক লাগিব শেষৰ ফালে তোমালোকৰ যিবিলাক শব্দ ৰূপ ধাতুৰূপ আছে সেইবিলাক তোমালোকে পৰিবা ছিলেবাছ অনুসৰি পৰিবা ছিলেবাছ মানে বছৰেকীয়া পৰীক্ষাৰ বাবে যিকেইটা ছিলেবাছ আছে সেইকেইটা তোমালোকে পৰি ল'বা ছিলেবাছ আগতে মই দি দিছিলোঁ তো ভিডিঅ'টো এইখিনিয়ে পৰৱৰ্তী নেক্সট ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ